নমস্কাৰ বন্ধুসকল, বিচিত্ৰ বিকাৰী চেনেলটোলৈ আপোনালোকক বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ। আজি মই মোৰ গাহৰি ফাৰ্মখন দেখাব বিচাৰিছোঁ। এইটো নতুনকৈ আনিছোঁ, এইটো বৰৰ কাৰণে ৰাখিম, এইটো পঠাৰ কাৰণে বৰ বনাম। এইটো আছে, এইটো বিহুৰ দিনা এইটো কাটিম, চেল কৰি দিম। এইটো মাংসৰ বাবে কাটিম, এইটো বিহুৰ দিনা। আৰু ইয়াতে এটা ৰাখিছোঁ, এইটো হিট হ'লে ক্ৰছ কৰাই দিম। এইজনী চাই লওক বন্ধুসকল।